গৃহিণীর সকলো এতিয়া বৃদ্ধি করেছে পিঁয়াজে পিঁয়াজে কন্দুয়াইছে গৃহিণীক সৌসিদিনালৈকে চল্লিশ টাকা এতিয়া ডাবল দরত কিনবলগা হয়েছে পিঁয়াজ আশি টকার পৰা আপনার কোনো কোনো স্থানত হেনো পঁচাশি টকালৈকে হয়েছেগৈ পিঁয়াজর দর সুবিধা বুঝি বহু ঠাইতে এতিয়া পিঁয়াজর দাম ডাবল করা হয়েছে সৌ সিদিনালৈকে আপুনি পিঁয়াজ কিনিবলৈ গ'লে পঞ্চাশ টকাত এক কিলো পাইছিল কিন্তু এতিয়া আপুনি ক'তো নাপায় পঞ্চাশ টকাত এক কিলো পিঁয়াজ আপুনি কোকৰাঝাৰে হওক বঙাইগাঁৱে হওক মিছামাৰীয়ে হওক যলৈকে যায় ততে পিঁয়াজৰ দৰ ষাঠিৰ পৰা পঁচাশী টকা দৰলৈকে বৃদ্ধি পোৱা দেখা গৈছে কোনো কোনো স্থানত আশী টকা এভাৰেজ ধৰা হৈছে আশী টকাৰ ওপৰত যদি কোনোবাই পিঁয়াজ কিনিছে তেতিয়াহ'লে তেওঁলোকক যোগান বিভাগে ক'বলৈ দিছে কিন্তু আশী নট আউট হৈ আছে পিঁয়াজ কোনো কোনো স্থানত এই বিষয়টোক লৈ প্ৰতিবাদো সাব্যস্ত হৈছে আৰু এই বিষয়টোক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে স্থানীয় লোকে এটা বস্তু বৃদ্ধি যদি হয় দহ টকা বৃদ্ধি হয় পাঁচ টকা পাঁচ টকা বৃদ্ধি নহয় তাৰমানে এক টকা দুই টকাৰ এতিয়া মূল্য নাই এইবিলাক মূল্য নাই দহ টকা আপুনি যদি আৰু যদি গেলামাল দোকানতো যায় তেনেকুৱা আজি যদি দালিৰ দাম এশ বিশ টকা কালি এশ ত্ৰিছ টকা হয় গতিকে এতিয়া মানে কি হৈছে আমি মানে আমি সাধাৰণ মানুহ যিটো মধ্যবিত্ত মানুহ আমাৰ হাইৰাণ হৈ গৈছোঁ আমি এইটোতো অলপ হিচাপতকৈ অলপ বেছিয়ে হৈছে কাৰণ চল্লিছ টকাকৈ হ'লে বেছি ভাল আছিলে কাৰণ হিচাপতকৈ অলপ বেছিয়ে হ'ল বৰ্তমান পিঁয়াজটোৰ দামটো ইহঁতৰ ডিফাৰেঞ্চ আছে আজি যদি চল্লিছ টকা কালি ষাঠি টকা এনেকুৱা টাইপৰ গতিকে বস্তুবিলাক খোৱাৰ বিৰাট অসুবিধা হৈ গৈছে আৰু পিঁয়াজৰ এই বৰ্ধিত মূল্যৰ মাজত খবৰ আহিছে যে মহানগৰীৰ লাল গণেশ গণেশগুৰি এনে স্থানসমূহত নাফেদে পঁচিশ টকা দৰত পিঁয়াজ বেচি আছে আৰু এতিয়ালৈকে তেওঁলোকে ঠায়ে ঠায়ে গৈ মোবাইল ভান বা ক'ৰবাত ক'ৰবাত তেওঁলোকে নিজাববীয়াকৈ তাত ৰৈ পঁচিশ টকা দৰত পিঁয়াজ বিক্ৰী কৰি আছে আৰু আজিৰ দিনটোৰ ভিতৰত তেওঁলোকে সাত কুইণ্টল পিঁয়াজ বেচিবলৈ সক্ষম হৈছে আটটা বজাতে স্টার্ট হয়েছে আজি নাই আজি কয়দিন পরা চলে আছে আপনার গণেশগুড়ি লাল গণেশ মালিগাঁও অল টু অল জায়গা ঘুরি আছে গাড়ি তো মাল আজি পনেরো বাস টাকা গেছে কুইন্টাল আপনি মানে পঞ্চাশ কিলো ধরক না পঞ্চাশ কিলো এটা বস্তা আছে এইটো পোন্ধৰ বস্তা এতিয়ালৈ যি আছে চব বেছি কিনে চেল কৰি দিম আপোনাক যদি দেশৰ প্ৰেক্ষাপট কওঁ তেতিয়াহ'লে দিল্লীতো পিঁয়াজৰ দাম আঠসত্তৰ টকাৰ পৰা আশী টকালৈ বৃদ্ধি পাইছে এটা সপ্তাহ আগত দিল্লীত পিঁয়াজৰ দৰ চল্লিছ টকা আছিল একেধৰণে মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশ য'ত পিঁয়াজ উৎপাদন কৰা হয় তাত পঞ্চল্লিছৰ পৰা চল্লিছ টকা পৰ্যন্ত পিঁয়াজৰ দৰ হৈছে অৱশ্যে কৰ্ণাটক আৰু অন্ধ্ৰপ্ৰদেশত পিঁয়াজৰ দাম এতিয়া কম হৈ আছে মূলতঃ মধ্যপ্ৰদেশ আৰু মহাৰাষ্ট্ৰৰ পৰা পিঁয়াজসমূহ যেতিয়া দেশৰ বিভিন্ন প্ৰান্তলৈকে তাত আহি থাকে বা তেওঁলোকক লৈ অহা হয় পিঁয়াজবোৰ লৈ অহা হয় তেতিয়াহ'লে দামবোৰ কমি থাকে তাৰ পৰা উৎপাদন কৰাৰ স্থানৰ পৰা পিঁয়াজসমূহ আনিব নোৱাৰাৰ বাবে দাম বৃদ্ধি পাইছে বুলি বহুতে ক'ব বিচাৰে ইতিমধ্যে গুৱাহাটীৰ জইণ্ট গুদামত দেখিবলৈ পোৱা গৈছে যে বহু পিঁয়াজ তাত আছে বহু বগা পিঁয়াজ ৰঙা পিঁয়াজ সকলো তাত আছে কিন্তু তাৰ পৰা উলিয়াই দিয়া হোৱা নাই নেকি তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু ধাৰণা কৰিব পৰা যায় বিজ্ঞানী মহলে ইতিমধ্যে ধাৰণা কৰিছে যে ডিচেম্বৰৰ আগভাগমানলৈকে পিঁয়াজৰ দাম কমাৰ সম্ভাৱনা আছে কিন্তু এই নৱেম্বৰ মাহটোত আপুনি বৰ্ধিত মূল্যতে হয়তো পিঁয়াজ ক্ৰয় কৰিব লাগিব